नमस्कार खबर अखमर एटा नतुन इनफर्मेटिव भिडिओ लै सकलोके स्वागतम जनाइछो आरु बनबालिमी कल मय आजि आपनालोकक आगत अवगत करिबोले उलाइछो जदिहे आपुनि एजन पीएम किसानर हिताधिकारी तेते हाले आपनार कारणे एटा खुखबर आसे जे जेहेतु मय किसुदिन आगते एटा भिडिओ आपलोड करिसिलु पीएम किसानर जमाबंदी आपडेटर ऊपर आरु इयारे लास्ट डेटटो आसेले 31 अगस्त 2022 भितर लगे आपनालोके आपडेट करिबो लागिसिल किन्तु बर्तमानर भारत सरकार तथा अहोम सरकार और कृषि विभाग इयारे जितु डेट लास्ट डेट तो 31 अगस्त सलनी 5 सेप्टेम्बर समय सीमा बृद्धि करिसे आरु लगते बन्धु बान्धवीक जदि आपोनालोके एतियालोके सेइ आपोनालोके जमाबंदी आपडेट दिया कार्यसूची तो आपोनालोके हातत लोवा नाइ बा आपोनालोके जदि गम पोवा नाइ तेतियाले आपोनालोके अति सोनकाले एइ कामटो करिब करि लब आरु लगते जदि बन्धु बान्धवीक আপনালকে মোৰ চেনেলটো প্ৰথম আহিছে চেনেলটো এবাৰ লাইক কৰি দিব লগতে চেনেলটো সাবস্ক্রাইব কৰি বেল আইকনটো অল কৰি প্ৰেছ কৰি দিব যাতে আহিবলগীয়া আপডেটসমূহ আপোনালোকে লাভ কৰি থাকে আৰু লগতে যিসকল বন্ধু বান্ধৱে মোৰ ফেচবুক পেজত চাই আছে তেতিয়াহ'লে তেওঁলোকেও এটা লাইক আৰু কমেণ্ট কৰি উৎসাহিত প্ৰদান কৰে যেন আৰু যিসকল পি এম কিষাণৰ ৰেজিষ্টাৰ্ড অৰ্থাৎ পঞ্জীকৃত খেতিয়ক যিসকল পঞ্জীকৃত খেতিয়ক তেওঁলোকে অলৰেডি গম জানেই যে তেওঁলোকে অলৰেডি ই কে ৱাই চি সমূহ সম্পাদনা কৰিছে বা ই কে ৱাই চি সমূহ কমপ্লিট কৰিছে তেওঁলোকেহে এই কামটো কৰিব পাৰিব যদি যিসকল কি পি এম কিষাণৰ পঞ্জীকৃত খেতিয়ক কিন্তু তেওঁ ই কে ৱাই চি বৰ্তমানলৈ কমপ্লিট কৰিব পৰা নাই বা তেওঁলোকৰ নট ৰেকৰ্ড ফাউণ্ড হৈ আছে তেওঁলোকে কিন্তু এই জমাবন্দী আপলোড দিয়াৰ যিটো প্ৰচেছ সেই প্ৰচেছটো কৰিব নোৱাৰিব তাৰ কাৰণে তেওঁলোকে যিখন দ্বিতীয় লিষ্ট ওলাব বা ছেকেণ্ড লিষ্টৰ কাৰণে তেওঁলোকে ৱেইট কৰিব লাগিব বা প্ৰথমতে তেওঁলোকে কে ৱাই চিখিনি কমপ্লিট কৰিব লাগিব আৰু যিসকলে কে ৱাই চিসমূহ ই কে ৱাই চিসমূহ কমপ্লিট কৰিছে তেওঁলোকে বৰ্তমান সেই জমাবন্দী অৰ্থাৎ আপোনালোকৰ জমাবন্দীখন আপুনি সঁচাই এজন খেতিয়ক হয়নে নহয় তাৰ কাৰণে ৰি ভেৰিফিকেশ্যন কৰি থকা হৈছে কৃষি বিভাগৰ তৰফৰ পৰা গতিকে আপোনালোকে সেই প্ৰমাণটো দিব লাগিব যে আপুনি এজন সঠিক বা সুযোগ্য খেতিয়ক হয় আৰু সেই হিচাপতে আপুনি আপোনালোকৰ পাবলগীয়া কিস্তিসমূহ আপোনালোকে লাভ কৰিবলৈ সক্ষম হ'ব আৰু লগতে যদি আপোনালোকে সেই কামটো নকৰে তেতিয়াহ'লে আপোনালোকে ইয়াৰ পৰা বঞ্চিত হ'ব কিন্তু প্ৰথমতে কোৱা হৈছিল যে পি এম কিষাণৰ ই কে ৱাই চি কৰাৰ পিছত পে'মেণ্টসমূহ লাভ কৰিব কিন্তু টোটেলি সেই প্ৰচেছটো এতিয়া বন্ধ ৰখা হৈছে পে'মেণ্টৰ প্ৰচেছটো কেৱল জমাবন্দী আপলোড দিয়াৰ কাৰণ দিয়াৰ পিছতে এই আপোনালোকৰ যিটো কিস্তি আছে 11 নম্বৰ বা 12 নম্বৰ কিস্তি যিকেইটা পাবলগীয়া আছে সেইকেইটা আপোনালোকে লাভ কৰিব আৰু বন্ধু বান্ধৱীসকল মই যোৱা ভিডিঅ'টোতে উল্লেখ কৰিছিলোঁ যে আপোনালোকৰ যিসমূহ জমাবন্দী আছে বা আপোনালোকৰ যিবিলাক মাটি ডকুমেণ্ট আছে যি আপোনালোকক আপলোড দিবৰ কাৰণে আপোনালোকে কৰিব লাগিব কি আপোনালোকৰ ওচৰত যি গাঁওসেৱক আছে গাঁওসেৱকৰ লগত যোগাযোগ কৰিব পাৰে অথবা আপোনালোকে আপোনালোকৰ ওচৰত থকা চি এছ চি চেণ্টাৰত গৈও আপোনালোকে এই বিষয়টো আলোচনা কৰিব পাৰে অথবা আপোনালোকৰ যিটো জিলাত যিটো কৃষি অফিচ আছে বা কৃষি অফিচত গৈও আপোনালোকৰ যি আধাৰ কাৰ্ড আৰু লগতে জমাবন্দী কপিটো লগত লৈ যাব আৰু লগতে বন্ধু বান্ধৱীসকল আপোনালোকে যেতিয়াই আপোনালোকৰ যিটো কপি লৈ যাব জমাবন্দী কপি আপোনালোকৰ জমাবন্দী কপিটোতে আপোনালোকৰ যিটো একাউণ্ট নম্বৰ থাকে সেই একাউণ্ট নম্বৰটো লিখি দিব আৰু তেতিয়াহে আপোনালোকৰ কামবোৰ খুব সুন্দৰভাৱে সমাপন হ'ব অন্যথা আপোনালোকৰ কামবোৰ পুনৰ পেণ্ডিঙতে ৰখি যাব আৰু এই ক্ষেত্ৰত কৃষি বিভাগৰ তৰফৰ পৰা এটা নতুন নটিছ প্ৰেৰণ কৰিছে কি এই নটিছটো প্ৰেৰণ কৰিছে এবাৰ জানিবলৈ চেষ্টা কৰোঁ আহক আৰু বন্ধু বান্ধৱীসকল মই এতিয়া আপোনালোকক দেখুৱাব বিচাৰিছোঁ যে যিটো আমাৰ কৃষি ডিপাৰ্টমেণ্ট আছে ডিপাৰ্টমেণ্ট অফ এগ্ৰিকালচাৰ অসমৰ কাৰণে অসমৰ আছে আৰু তেওঁলোকে বৰ্তমান এটা পোষ্ট তেওঁলোকে প্ৰকাশ কৰিছে তেওঁলোকে এটা ইনফৰ্মেশ্যন আপডেট দিছে আৰু আপডেটটো হৈছে কি কোকৰাঝাৰ আৰু চৰাইদেউ জিলা কৃষি বিষয়া কাৰ্যালয়লৈ আজি পি এম কিষাণ আঁচনিৰ যোগ্য হিতাধিকাৰীসকলৰ ভূমি তথ্য সংলগ্নকৰণ অৰ্থাৎ যিবিলাক মই আপোনালোকক জনাইছিলোঁ যে যিবিলাক জমাবন্দী আপডেট সেই আপডেটটো তেওঁলোকে গোটেই অসমতে প্ৰতিখন জিলাতে এই প্ৰক্ৰিয়াটো চলি আছে আৰু ইয়াতে তেওঁলোকে উল্লেখ কৰিছে যে মন কৰিব যে প্ৰধানমন্ত্ৰী কৃষক সন্মান নিধি যোগ্য যিগৰাকী হিতাধিকাৰী আছে আৰু এই আঁচনিৰ কাৰণে আপোনালোকে 5 ছেপ্টেম্বৰৰ ভিতৰত জমা দিলে অগ্ৰাধিকাৰৰ ভিত্তিত সেইসকল হিতাধিকাৰীয়ে এই আঁচনিৰ পৰৱৰ্তী কিস্তিসমূহক কোনো অসুবিধা নোহোৱাকৈ পোৱাৰ পথ প্ৰশস্ত হ'ব ইয়াৰ অৰ্থ এইটোৱে হৈছে যে যদি আপোনালোকে ই কে ৱাই চিসমূহ কৰি দিয়াৰ পিছত যদি আপুনি এই কামটো নকৰে বা আপোনালোকে যদি এই যিটো জমাবন্দী আপডেট দিয়াৰ যিটো প্ৰক্ৰিয়া চলি আছে গোটেই অসমতে প্ৰতিটো কৃষি বিষয়া কাৰ্যালয়তে এই যদি আপোনালোকে আপডেটটো নিদিয়ে তেতিয়াহ'লে আপোনালোকে
যিকেইটা পাবলগীয়া কিস্তি আছে এই পাবলগীয়া কিস্তিৰ পৰা বঞ্চিত হ'ব। আৰু ইয়াৰ কাৰণে আপোনালোকে কৰিব লাগিব কি যে আপোনালোকৰ যিসকল হিতাধিকাৰীৰ যাৱতীয় নথিপত্ৰ নিজ নিজ কৃষি চক্ৰ বা কৃষিৰ উন্নয়ন বিষয়া অথবা কৃষি সম্প্ৰসাৰণ সহায়কৰ হাতত অনতিপলমে জমা দিবলৈ আহ্বান জনালোঁ। অৰ্থাৎ যিসকল গাঁওসেৱক আছে বা যিসকল এডিঅ' আছে বা যিসকল AEO আছে অৰ্থাৎ যিসকল খেতিৰ অফিচৰ লগত কৃষি অফিচৰ লগত জড়িত যিসকল ব্যক্তি আছে তেওঁলোকক লগ ধৰি আপোনালোকৰ যিবিলাক যাৱতীয় ডকুমেণ্ট আছে সেই যাৱতীয় ডকুমেণ্টসমূহ অতি সোনকালে আপোনালোকে ছাবমিট কৰক। অথবা আপোনালোকে ওচৰত থকা CSC চেণ্টাৰত গৈও এই বিষয়টো বিস্তৃতভাৱে আলোচনা কৰিব পাৰে যে আপোনালোকে কেনেদৰে আপোনালোকক কামসমূহ আগবঢ়াই লৈ যাব পাৰে। আৰু বন্ধু বান্ধৱীসকল ভিডিঅ'টো আজিলৈ ইমানেই। ভিডিঅ'টো চাই কেনেকুৱা পালে এবাৰ কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু লগতে যদি ভিডিঅ'টো ভাল পায় ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। আৰু পুনৰ এটা নতুন ইনফৰ্মেটিভ ভিডিঅ' লৈ আহি আছোঁ, তেতিয়ালৈকে চাই থাকিব। ধন্যবাদ। জয় অসম।